আজি যাবলৈ ওলাইছো নাম ৰূপলৈ, হাইৱেত আহি নৈশ বাছলৈ ৰৈ আছো। তেনেকে আহি গল সোমদেৱ। এই বাছখনত মই খুব সঘনাই অহা যোৱা কৰো, যদিও ছিট বুক কৰিছিলো কিন্তু তাত নিজৰ লাগেজহে থলো। কেবিনত আড্ডা মাৰি গৈহে মোৰ ভাল লাগে আৰু ড্ৰাইভাৰজনেও মোক পালেনেৰে। তেনেকে খাইৰুলদাৰ লগত হাঁহি স্ফূৰ্তি কৰি গৈ গৈ পালো জখলা বন্ধা। তাত ভাত পানী খাই আকৌ উঠিলো বাছত। এইবাৰ পিছে ড্ৰাইভাৰ চেঞ্জ হ'ল, খাইৰুলদাৰ এতিয়া ওপৰত, ইয়াত শুব আৰু ময়ো গৈ ছিটত অলপ বহোগৈ, অলপ শুব চেষ্টা কৰো। ৰাতিপুৱা পোহৰ হলত সাৰ পালো, এয়া পাইছোহি শিমলুগুৰি। সোণাৰী পোৱাৰ পিছত আকৌ ড্ৰাইভাৰ চেঞ্জ হৈ খাইৰুলদা আহিল আৰু তেওঁ আহিয়ে মোক মাতি বহুৱাই ললে কেবিনত আৰু আমি দুয়োজনে আড্ডা মাৰি মাৰি গৈ থাকিল। অৱশেষত পালোগৈ নামৰূপ, মোৰো ষ্টপেজ আৰু বাছখনৰ লাষ্ট ষ্টপেজ। খাইৰুলদাহঁতৰ পৰা বিদায় লৈ মই বাছৰ পৰা নামিলো। এইজন কল্পদা, কল্পজ্যোতি সোণোৱাল, মই নামৰূপ আহি পোৱাৰ আগৰ পৰাই মোলৈ বাট চাই আছিল আৰু তেওঁ মতাৰ বাবে মই আজি ইয়ালৈ আহিছো। নামৰূপৰ পৰা আকৌ এইবাৰ ওলালো দুলীয়াজানলৈ বুলি। দুলীয়াজান পালোহি আৰু এয়া কল্পদাৰ ঘৰ। দাদাৰ ঘৰত ধুনীয়াকৈ ব্ৰেকফাষ্ট কৰি এইবাৰ যাবলৈ ওলালো দিহিং পাটকাই ৰাষ্ট্ৰীয় উদ্যানত থকা চৰাইপুং জাংগল ৰিট্ৰিটলৈ। আহি পালো চৰাইপুং জাংগল ৰিট্ৰিট আৰু ইয়াতে মোৰ থকা মেলাৰ ব্যৱস্থা কৰিছে, কিন্তু এতিয়া ইয়াত বেছি সময় নৰো, প্ৰথমে যাওঁ আমি এখন স্কুললৈ। তেনেদৰে পালোহি দুই নম্বৰ কঠালগুৰি মধ্য ইংৰাজী বিদ্যালয়। ইয়াত চৰাইপুং জাংগল ৰিট্ৰিট আৰু এটা কোম্পানীৰ উদ্যোগত হোৱা এটা কিতাপ বিতৰণ অনুষ্ঠানত অংশ ললো। আজিকালি মোবাইলৰ যুগ, চবে আজিকালি মোবাইল ফোন চাই ফুৰে, কিন্তু মই ভাবোঁ যে কিতাপ এখন পঢ়া, যোনটো কিতাপখন পঢ়ি পেলাই তোমালোকে বস্তুৰ বিষয়ে গম পাবা, নতুন নতুন বস্তুৰ বিষয়ে শিকিবা, সেইটো মোবাইলত পঢ়ি পেলাই সেইটো বস্তু নোপোৱা। আৰু সৰুৰ পৰা কিতাপ পঢ়িবা, বিভিন্ন ধৰণৰ কিতাপ পঢ়িবা। ছাত্ৰ ছাত্ৰীবিলাকৰ ধুনীয়া ধুনীয়া অনুষ্ঠানবোৰ চাবলৈ পাই বিৰাটেই আপ্লুত হ'লো। টেকন'কা দাদা ইনৰ ফালৰ পৰা আজি দুই নং কঠালগুৰি মধ্য ইংৰাজী বিদ্যালয়ত আমি চি এছ আৰ এক্টিভিটিজ কৰিলোঁ। ইয়াতে আমি বিভিন্ন ধৰণৰ বুকছ ক্লাছ ওৱানৰ পৰা আপ টু ক্লাছ টেনলৈকে সেইখিনি বিদ্যাৰ্থীয়ে পঢ়িব পৰাকৈ ধুনীয়া ধুনীয়া কিতাপ আছে। তাত বিভিন্ন ধৰণৰ সোৱাদ পাব কিতাপৰ। আমি এই বিদ্যালয় উপহাৰ হিচাপে আগবঢ়ালোঁ আৰু আগলৈকো এনেকুৱা ধৰণৰ আমি পদক্ষেপ। আমি চি এছ আৰ কমিউনিটিজ ডেভেলপমেণ্টৰ কাৰণে যিখিনি কৰিব পাৰোঁ, আমাৰ অপাৰেশ্যনেল এৰিয়া বিশেষকৈ, আমাৰ এইটো অইল বেছ কোম্পানী হয়, আমাৰ প্ৰডাকশ্যনৰ লগত জড়িত হয়, শ্লিক লাইন আছে, আপোনাৰ পাইপ লাইনৰ লগত জড়িত, অইলৰ লগত জড়িত। ছাত্ৰ ছাত্ৰীবোৰৰ পৰা বিদায় লৈ তাৰ পৰা আমি গুচি আহিলো। পুনৰ আহি পালো চৰাইপুং জাংগল ৰিট্ৰিট, য'ত মই থাকিম মোৰ আগন্তুক 4-5টা দিন। তেওঁলোকৰ মৰম আদৰ পাই বহুত ভাল লাগিল। চৰাইপুং ৰেঞ্জত আমি আজি আহিলোঁ, মানে চৰাইপুং জাংগল ৰিট্ৰিট, এখন কল্পদাহঁতৰ যিখন ৰিজৰ্টৰ নিচিনা বুলি ক'ব লাগিব, তেওঁলোকে ৰিজৰ্ট বুলি ক'লে বেয়াই পায়, কাৰণ যিহেতু টুৰিজিমটো প্ৰমোট কৰাত বেছি লাগি আছে, বিজনেছটো বেছি মেইন উদ্দেশ্য নহয়। তো আহক, এইটো ৰুমত আজি আমাক থাকিবলৈ দিছে, ইয়াত আমাৰ বহা মেলা এইবিলাক হ'ব, আৰু বেডৰুমটো বেছি ভাল লাগিছে, কি ধুনীয়া টেণ্টো হয়, বেডৰুমো হয়, বিৰাট ধুনীয়া। আৰু আপোনালোকে দেখিলে বেডৰুমটো ইমান ধুনীয়া মোক ব্যৱস্থা কৰিছে কল্পদা আৰু চিৰঞ্জীৱ দা আছিলে ন, সন্দীপ দা, বেয়া নাপাব আজি লগ পাইছে আৰু। নাই নাই, একো নাই, কিনো। গতিকে এতিয়া আমি জুই পুৱাই থকা নাই, এইটো আমি ৰাতি ইয়াতে বনফায়াৰ হ'ব, আৰু এইটোৰ ফিলিংছটো আজি ৰাতি ইমান ভাল হ'ব কিহৰ কাৰণে আপোনালোকে হয়তো জানে, বহুতে জানে চাগে, অসমৰ জাতীয় গছ হোলোং গছ। আৰু সন্দীপ দাই মোক অলপ আগত ক'লে, মই এইটো আজি গম পালোঁ, হোলোং নামটো আহিছিলে যেতিয়া ব্ৰিটিছসকলে যেতিয়া আহিছিলে অসমত, এই গছটো দেখি পেলাই এনেকৈ ওপৰফালে বহুত ওখ, মানে ইউকেলিপ্টাছ টাইপ আৰু পূৰা ওখ, এনেকৈ চাইছিল হাউ লং, চ' হাউ লংটো মানে মানুহৰ মুখত পৰি অপভ্ৰংশ হৈ পেলাই এইটো হোলোং হৈ গ'ল ন, হয়। চ' হোলোং গছৰ তলত বহি আজি জুই পুৱাম কিহৰ কাৰণে, এইডাল হ'ল অসমৰ জাতীয় গছ হোলোং গছ, এইডাল আপোনালোকে চাব পাৰে। চ' এই কেম্পাছটোত, এই হোলোং অসমৰ জাতীয় গছ থকা কেম্পাছটোত মই 6-7 দিন থাকিম ইয়াত, 6-7 দিন বুলি নহয়, 4-5 দিনো হ'ব পাৰে, কিন্তু দিহিং পাটকাখন এক্সপ্ল'ৰ কৰিম যেতিয়া, যিমান দিন লাগে মই ইয়াত থাকিম কল্পদাহঁতে এইখন চৰাইপুং জাংগল ৰিট্ৰিট ইয়াত এইটো প্ৰতিষ্ঠা কৰিছে, ইয়াত টুৰিষ্ট আহিব পাৰে, থাকিব পাৰে। তেওঁলোকে এইটো এটা বিজনেছ পাৰ্পজ হিচাপত লোৱা নাই, কাৰণ দিহিং পাটকাখন মানুহৰ মাজলৈ বেছিকৈ উলিয়াই নিয়াটো তেওঁলোকৰ এটা ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ ন,
ডেফিনেটলি গতি ময়ও সেই কিমান দূর পারো ময়ও তার অংশ হব বিচারিছো মানে অংশীদার হব বিচারিছো আপনার এই কামট গতি ময়ও দিহিংপাত কাইখন এক্সপ্লোর করিম কাইলের গতি ভিডিও আহি আছে আজি এটা রেস্ট লম যেহেতু রাতে গাড়ি আহি আছো সো এই ভিডিওটা ইমানতে এড়িছো নেক্সট ভিডিও আহি আছে একদম কাজিরঙা আপনাদের যেনেকাকে চাইছে দিহিংপাত কাইখন আমারও একটা হেনকাই ডাঙর সম্পদ কিহর কারণে যেনকে অসমৰ জাতীয় গছ হলুং গছ ঠিক তেনেকুৱাকে অসমৰ জাতীয় পক্ষী দেওহা এইটা ইয়াত পাওয়া যায় দিহিংপাতকাই ন্যাশনাল পার্কত গতি সেইবিলাকও আমি হয়তো দেখব পাবো ঠিক নাই আমি সাফারি করম ইয়াত জিপসি টিপসি আছে সো বহুত ধুনিয়া ভিডিও আহি আছে বাই বাই আর মোক ইনস্টাগ্রামত জয়েন করব @IMJimmy মোৰ ইউজার নেম তাত মই বহুত ধুনিয়া স্টোরি স্টোরি দিয়ে হলুং গছ বনফায়ার এইবিলাক রাতে সব দেখাম ঠিক আছে বাই বাই।